ফ্ৰেণ্ডছ সকলোকে পুনৰবাৰ মই চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি হৈছে গৰু বিহু, আমাৰ অসমীয়া নৱবৰ্ষৰ আৰু ৰঙালী বিহু। আপোনালোকৰ সকলোকে শুভেচ্ছা জনাইছোঁ। এতিয়া বাজিছে 8:30 আৰু আমাৰ জা জলপান ৰেডি হৈ আছে। আমি এতিয়া খামগৈ, ৰেডি কৰি থৈ পেলাই ভিডিঅ' বনাইছোঁ। ভিডিঅ'টো কৰি পেলাই ষ্টাৰ্ট কৰি পেলাই খামগৈ। তেতিয়াহ'লে আপোনালোকে চাই থাকক ভিডিঅ'টো। এয়া হৈছে আমাৰ আজি ৰাতিৰ সাজৰ কাৰণে মাছ, আৰু এতিয়া মিষ্টাই কাটিব মাছ। এয়া মাছ কাটি হৈ গ'ল, ৰেডি হৈ গ'ল। 2 কেজি ওজনৰ মাছ আছিলে, প্ৰায় 15-20 পিচমান ওলাইছে। আৰু এয়া গৰু বিহুৰ পৰম্পৰা ৰক্ষা কৰি মিষ্টাৰে নহৰু পানী ছটিয়াইছে গোটেই বাৰীখনত। এয়া আমাৰ জাগ দিছে, জাগ দিবলৈ লৈছে, গধূলি হ'বলৈ হৈছে। আৰু মাছ কাটিলে, মাছ কাটি পেলাই এয়া জাগ দিবলৈ লৈছে। এইখিনিও দি দিয়া, সেইখিনিও দি দিয়া। আৰু এয়া হৈছে পাঁচদিনা মানে বিহুৰ দিনাখন আমাৰ ঘৰত থকা পোৱালি এজনীয়ে ভিডিঅ' কৰিছিলে। দেই দিব দেই।